ভাৰতীয় জনতা পাৰ্টীয়ে আমাৰ তিনিটা মণ্ডল নগাঁও মণ্ডল খেলুৱা মণ্ডল আৰু ৰংপুৰ মণ্ডলৰ আমি তিনিজন সভাপতি আহি অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ওপৰত এটা কেছ ৰুজু কৰিবলৈ আমি আহিছোঁ ইতিমধ্যে আমি এজেহাৰ দাখিল কৰিছোঁ তেখেতে হিন্দু সনাতন ধৰ্মৰ ওপৰত যি অপমানমূলক মন্তব্য প্ৰদান কৰিছে তাত আমি সম ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকল খোদিত হৈ পৰিছোঁ যে আমাৰ হিন্দু সনাতন ধৰ্ম যিটো সনাতন ধৰ্ম সনাতন ধৰ্ম তেওঁ অপমান কৰিছে ভগৱান শ্ৰীকৃষ্ণক তেওঁ অপমান কৰিছে লগতে আমাৰ মহাকাব্য মহাভাৰতক তেওঁ অপমান কৰিছে ধৃতৰাষ্ট্ৰক তেওঁ জেহাদী হিচাপে তেওঁ আখ্যা দিছে গতিকে তেনেকুৱা এজন ব্যক্তিৰ বিপক্ষে আজি ভাৰতীয় জনতা পাৰ্টীয়ে আমি তিনিটা মণ্ডলৰ সভাপতিসকল লগ খাই আজি সদৰ থানাত আমি এজেহাৰ দাখিল কৰিছোঁ তেখেতক যে আমাৰ এই এজেহাৰ যোগেদি যেতিয়া তেখেতক এটা আইনী প্ৰক্ৰিয়াত আনি এটা উচিত শাস্তি প্ৰদান কৰে এইটো আমি অনুৰোধ জনাইছোঁ ভাৰতীয় জনতা পাৰ্টীয়ে আমাৰ তিনিটা মণ্ডল নগাঁও মণ্ডল খেলুৱা মণ্ডলৰ ৰংপুৰ মণ্ডলৰ আমি তিনিজন সভাপতি আহি অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ওপৰত এটা কেছ ৰুজু কৰিবলৈ আমি আহিছোঁ ইতিমধ্যে আমি এজেহাৰ দাখিল কৰিছোঁ তেখেতে হিন্দু সনাতন ধৰ্মৰ ওপৰত যি অপমানমূলক মন্তব্য প্ৰদান কৰিছে তাত আমি সম ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকল খোধিত হৈ পৰিছোঁ যে আমাৰ হিন্দু সনাতন ধৰ্ম যিটো সনাতন ধৰ্ম সনাতন ধৰ্ম তেওঁ অপমান কৰিছে ভগৱান শ্ৰীকৃষ্ণক তেওঁ অপমান কৰিছে লগতে আমাৰ মহাকাব্য মহাভাৰতক তেওঁ অপমান কৰিছে ধৃতৰাষ্ট্ৰক তেওঁ জেহাদী হিচাপে তেওঁ আখ্যা দিছে গতিকে তেনেকুৱা এজন ব্যক্তিৰ বিপক্ষে আজি ভাৰতীয় জনতা পাৰ্টীয়ে আমি তিনিওটা মণ্ডলৰ সভাপতিসকল লগ খাই আজি সদৰ থানাত আমি এজেহাৰ দাখিল কৰিছোঁ তেখেতক যে আমাৰ এই এজেহাৰ যোগেদি যাতে তেখেতক এটা আইনী প্ৰক্ৰিয়াত আনি এটা উচিত শাস্তি প্ৰদান কৰে এইটো আমি অনুৰোধ জনাইছোঁ ভাৰতীয় জনতা পাৰ্টীয়ে আমাৰ তিনিটা মণ্ডল নগাঁও মণ্ডল খেলুৱা মণ্ডল আৰু ৰংপুৰ মণ্ডলৰ আমি তিনিজন সভাপতি আহি অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ওপৰত এটা কেছ ৰুজু কৰিবলৈ আমি আহিছোঁ ইতিমধ্যে আমি এজেহাৰ দাখিল কৰিছোঁ তেখেতে হিন্দু সনাতন ধৰ্মৰ ওপৰত যি অপমানমূলক মন্তব্য প্ৰদান কৰিছে তাত আমি সম ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকল খোধিত হৈ পৰিছোঁ যে আমাৰ হিন্দু সনাতন ধৰ্ম যিটো সনাতন ধৰ্ম সনাতন ধৰ্ম তেওঁ অপমান কৰিছে ভগৱান শ্ৰীকৃষ্ণক তেওঁ অপমান কৰিছে লগতে আমাৰ মহাকাব্য মহাভাৰতক তেওঁ অপমান কৰিছে ধৃতৰাষ্ট্ৰক তেওঁ জেহাদী হিচাপে তেওঁ আখ্যা দিছে গতিকে তেনেকুৱা এজন ব্যক্তিৰ বিপক্ষে আজি ভাৰতীয় জনতা পাৰ্টীয়ে আমি তিনিওটা মণ্ডলৰ সভাপতিসকল লগ খাই আজি সদৰ থানাত আমি এজেহাৰ দাখিল কৰিছোঁ তেখেতক যে আমাৰ এই এজেহাৰ যোগেদি যাতে তেখেতক এটা আইনী প্ৰক্ৰিয়াত আনি এটা উচিত শাস্তি প্ৰদান কৰে এইটো আমি অনুৰোধ জনাইছোঁ ভাৰতীয় জনতা পাৰ্টীয়ে আমাৰ তিনিটা মণ্ডল নগাঁও মণ্ডল খেলুৱা মণ্ডল আৰু ৰংপুৰ মণ্ডলৰ আমি তিনিজন সভাপতি আহি অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ওপৰত এটা কেছ ৰুজু কৰিবলৈ আমি আহিছোঁ ইতিমধ্যে আমি এজেহাৰ দাখিল কৰিছোঁ তেখেতে হিন্দু সনাতন ধৰ্মৰ ওপৰত যি অপমানমূলক মন্তব্য প্ৰদান কৰিছে তাত আমি সম ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকল খোদিত হৈ পৰিছোঁ যে আমাৰ হিন্দু সনাতন ধৰ্ম যিটো সনাতন ধৰ্ম সনাতন ধৰ্ম তেওঁ অপমান কৰিছে ভগৱান শ্ৰীকৃষ্ণক তেওঁ অপমান কৰিছে লগতে আমাৰ মহাকাব্য মহাভাৰতক তেওঁ অপমান কৰিছে ধৃতৰাষ্ট্ৰক তেওঁ জেহাদী হিচাপে তেওঁ আখ্যা দিছে গতিকে তেনেকুৱা এজন ব্যক্তিৰ বিপক্ষে আজি ভাৰতীয় জনতা পাৰ্টীয়ে আমি তিনিওটা মণ্ডলৰ সভাপতিসকল লগ খাই আজি সদৰ থানাত আমি এজেহাৰ দাখিল কৰিছোঁ তেখেতক যে আমাৰ এই এজেহাৰ যোগেদি যেতিয়া তেখেতক এটা আইনী প্ৰক্ৰিয়াত আনি এটা উচিত শাস্তি প্ৰদান কৰে এইটো আমি অনুৰোধ জনাইছোঁ